নমস্কাৰ বহুত জনাব বিচাৰিছোঁ এটা বিশেষ খবৰ উপনিৰ্বাচনক লৈ ৰাজ্যৰ সকলো ফালে গৰম বতাহ বলি থকাৰ মাজতে এবাৰ খবৰ আহিছে যে এবাৰ হঠাৎ নিৰুদ্দেশ হৈ পৰিছে ৰকিবুল হুছেইন কংগ্ৰেছৰ সাংসদ ৰকিবুল হুছেইন নিৰুদ্দেশ ৰকিবুল হুছেইন কলৈ গ'ল এই মুহূৰ্তত জনাব বিচাৰিছোঁ সবিশেষ তথ্য সাংসদ ৰকিবুল হুছেইনক বিচাৰি ধুবুৰীত হাহাকাৰ ৰকিবুল হুছেইন নিৰুদ্দেশ ৰকিবুল হুছেইনক বিচাৰি ৰাস্তাই পথে আৰিলে পোষ্টাৰ ৰাস্তাই পথে আৰিবলগীয়া হৈছে পোষ্টাৰ পুত্ৰৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত ৰকিবুল হুছেইনক বিচাৰি পোষ্টাৰিং ধুবুৰী বিপদৰ সময়ত ধুবুৰীৰ ৰাইজৰ কাষত ৰকিবুল হুছেইন নথকাৰ অভিযোগ ধুবুৰীৰ অলিয়ে গলিয়ে দেখা পোৱা গৈছে ৰকিবুলৰ নিৰুদ্দেশ হোৱা পোষ্টাৰ নিশা একাংশ লোকে পোষ্টাৰ আঁৰি ৰকিবুলৰ বিৰুদ্ধে উজাৰিলে ক্ষোভ কোনে কেতিয়া এই পোষ্টাৰ আঁৰিলে তাক লৈ সৃষ্টি হৈছে চাঞ্চল্য আৰু সাংসদ ৰকিবুল হুছেইনক বিচাৰি এবাৰ ধুবুৰীত হাহাকাৰ পৰিৱেশ কিয়নো এগৰাকী ৰকিবুল হুছেইনক শেহতীয়া যি সংসদীয় নিৰ্বাচন আছিল তাত ধুবুৰীৰ পৰা তেওঁ অভিলেখ সংখ্যক ভোটত জয়লাভ কৰিছিল আৰু এগৰাকী ৰকিবুল হুছেইন এতিয়া ধুবুৰীত নাই কিয়নো পুত্ৰৰ নিৰ্বাচনৰ বাবে চামগুৰিৰ সমষ্টিত বাহৰ পাতিছে ৰকিবুল হুছেইনে পূৰ্বতে ৰকিবুল হুছেইনৰ দুৰ্গ হিচাপে খ্যাতি থকা এই যিটো সমষ্টি আছিল এই সমষ্টিত ইতিমধ্যে ৰকিবুল হুছেইনে বাহৰ পাতিছে চামগুৰিত আৰু চামগুৰিত ৰকিবুল হুছেইন বাহৰ পতাৰ পাছতে এতিয়া ধুবুৰীত একাংশই পোষ্টাৰিং কৰিছে যে ৰকিবুল হুছেইন নিৰুদ্দেশ ৰকিবুল হুছেইনে নিজৰ সমষ্টিত নাই ৰকিবুল হুছেইনক বিচাৰি পোৱা নাই বুলি এনেদৰে ধুবুৰীৰ অলিয়ে গলিয়ে এতিয়া পোষ্টাৰিং কৰা দেখা পোৱা গৈছে আৰু এই ঘটনাক লৈ ইতিমধ্যে হৈচৈ সৃষ্টি হৈছে ধুবুৰীত ৰকিবুল হুছেইন নিৰুদ্দেশৰ পোষ্টাৰৰ পাছতে এতিয়া ধুবুৰীত হৈচৈ লাগিছে আৰু এই আপোনালোকে দেখিছে ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইন নিৰুদ্দেশ বুলি এনেদৰে পোষ্টাৰ মৰা আছে ৰকিবুল হুছেইনক বিচাৰি এনেদৰে ধুবুৰীৰ অলিয়ে গলিয়ে বিদ্যুতৰ খুঁটাৰ পৰা আৰম্ভ কৰি সকলোতে পোষ্টাৰিং কৰা হৈছে নিৰুদ্দেশ ৰকিবুল হুছেইন পুত্ৰৰ নিৰ্বাচনৰ বাবে চামগুৰিত ব্যস্ত আছে ৰকিবুল হুছেইন আৰু এইফালে নিজা সমষ্টি ধুবুৰীত নাই ৰকিবুল হুছেইন সংসদীয় সমষ্টিত ৰকিবুল হুছেইনক বিচাৰি নাপায় এতিয়া ধুবুৰীবাসীয়ে এনেদৰে আচলতে ধুবুৰীৰ একাংশ জনতাই এনেদৰে পোষ্টাৰিং কৰিছে যে নিৰুদ্দেশ হৈছে ৰকিবুল হুছেইন আৰু এই পোষ্টাৰ দেখা পোৱা গৈছে ধুবুৰীত ধুবুৰীত ৰকিবুল হুছেইনক বিচাৰি এনেদৰে পোষ্টাৰিঙত লাগি পৰিছে একাংশই আৰু নিশা কোনে কেতিয়া কেনেকৈ পোষ্টাৰিং কৰিলে তাক লৈ এতিয়া সৃষ্টি হৈছে হৈছে এই মুহূৰ্তত এই ঘটনাৰ সৈতে জড়িত কিছু মন্তব্য আছে আপোনালোকক মন্তব্য দেখুৱাবলৈ চেষ্টা কৰিম আৰু এই দৃশ্য দেখুৱাইছোঁ আমি মন্তব্য দেখুৱাম আপোনালোকক কিন্তু পুনৰ জনাইছোঁ যে এইবাৰ ধুবুৰীৰ সাংসদ ৰকিবুল হুছেইন নিৰুদ্দেশ ৰকিবুল হুছেইনক বিচাৰি এনেদৰে এতিয়া পোষ্টাৰ কৰিব লগা হৈছে অলিয়ে গলিয়ে ৰকিবুল হুছেইনৰ নামত এনেদৰে নিৰুদ্দেশ হোৱাৰ পোষ্টাৰ ৰকিবুল হুছেইনে চামগুৰি সমষ্টিত পুত্ৰৰ নিৰ্বাচনী প্ৰচাৰ কাৰ্যত ব্যস্ত হৈ আছে যাৰ বাবে ধুবুৰীবাসীয়ে এনেদৰে এতিয়া ৰকিবুল হুছেইনক বিচাৰি নিৰুদ্দেশ হোৱা বুলি এনেদৰে তেওঁলোকে পোষ্টাৰিং মাৰি ৰকিবুলক বিচাৰি পোষ্টাৰ কৰাৰ পাছতে এতিয়া হৈচৈ সৃষ্টি হৈছে ধুবুৰীত